নমস্কাৰ ক্ৰিয়েটিভ টেক হোমছেলে মই আপোনালোকক স্বাগতম জনাইছো আজিৰ এই ভিডিঅ'টোত ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ লগতে গুৱাহাটী ইউনিভাৰ্চিটি নতুনকৈ দুটা আপডেট লৈ আহিছো এই আপডেটৰ ভিতৰত গুৱাহাটী ইউনিভাৰ্চিটি যোনখিনি ফাৰ্ষ্ট সেমিষ্টাৰ আৰু থাৰ্ড সেমিষ্টাৰ ষ্টুডেন্টছ আছে তেওঁলোকৰ আগন্তুক যোনবিলাক এক্সামিনেশন হ'বলগীয়া আছে সেই এক্সামিনেশনৰ ওপৰত আহিছে নটিছটো আৰু লগতে ডিব্ৰুগড় ইউনিভাৰ্চিটি যোনটো নটিছ আহিছে হেতু আহিছে আপোনালোকে চাব পাৰে ইয়াত দিছে যোনখিনি BA B.Sc B.Com আপোনালোকে গম পায় ফাৰ্ষ্ট থাৰ্ড সেমিষ্টাৰ যোনখিনি Non-CBCS Backlog এক্সামিনেশন অনলাইন OBE মোডত হোৱা কথা আছে তেওঁলোকৰ ওপৰত এই নটিছটো দিছে প্ৰথমতে ডিব্ৰুগড় ইউনিভাৰ্চিটি ফালৰ যোনটো নটিছ আহিছে হেতু আপোনালোকক দেখাবলৈ লৈছো নটিছখন কেতিয়া আহিছে আপোনালোকে চাব পাৰে 6/7/2021 আৰু ইয়াত যোনখিনি কথা কৈছে ইয়াৰ ওপৰত মই আগতে ভিডিও বনাইছো যে আপোনালোকে যদি কিবা কাৰণত কন্টাক্ট কৰিব পৰা নাই কলেজৰ লগত কন্টাক্ট কৰিবলৈ কৈছে যেহেতু সকলোখিনি দায়িত্ব কলেজক দি থৈছে ইয়াত কি মেইন কথাখিনি কৈছে আপোনালোকক ইউনিভাৰ্চিটি ফালৰ সেইখিনি আপোনালোকক দেখাইছো সাবজেক্টটো দিছে কন্ডাক্ট অফ BA B.Sc B.Com ফাৰ্ষ্ট থাৰ্ড এণ্ড ফিফথ সেমিষ্টাৰ বেকলগ এক্সামিনেশন Non-CBCS 2020 which were postponed due to COVID-19 pandemic with effect from 26/4/2021 আৰু ইয়াত লিখিছে it is hereby informed to all concerned that the BA B.Sc B.Com first third and fifth semester backlog examination Non-CBCS 2020 for those course which are postponed due to COVID-19 pandemic WEF 26/4/2021 as per the notification issued আপোনালোকৰ ইয়াত উল্লেখ কৰিছে যে shall be held on open book examination mode very shortly অৰ্থাৎ আপোনালোকৰ যোনটো open book examination হ'ব অতি সোনকালে সেই মোডত এই পৰীক্ষাসমূহ অনুষ্ঠিত কৰা হ'ব বুলি কৈছে আৰু একেবাৰে শেষত উল্লেখ কৰিছে all concerned student are hereby instructed to contact with the principals officials of their respective colleges for the same immediately অৰ্থাৎ আপোনালোকক কলেজৰ লগত যোগাযোগ কৰিবলৈ কৈছে প্ৰিন্সিপালে হওক বা আপোনালোকৰ ডিপাৰ্টমেন্টৰ যিকোনো কলেজৰ অথৰিটিৰ লগত আপোনালোকে যোগাযোগ কৰিব পাৰে এই পৰীক্ষা সন্দৰ্ভত যদি আপোনালোকৰ কিবা ডাউট আছে বা আপোনালোকৰ কিবা জানিবলগীয়া আছে আপোনালোকে তাত সুধি ল'বলৈ কৈছে যেহেতু আপোনালোকৰ পৰীক্ষাসমূহ অতি শীঘ্ৰে অনুষ্ঠিত হ'ব বুলি কৈছে OBE মোডত যদি আপোনালোকৰ কিবা কনফিউজন আছে আপোনালোকে কন্টাক্ট কৰিবলৈ তেওঁলোকৰ WhatsApp গ্ৰুপ থাকিব পাৰে WhatsApp গ্ৰুপ বনাই দিব পাৰে সেইখিনি কথা আপোনালোকে গুটেখিনি জানি ল'ব আৰু নেক্সট আপোনালোকৰ যোনখন নটিছ আহিছে সেইখন আহিছে গুৱাহাটী ইউনিভাৰ্চিটি ফালৰ পৰা আৰু ইয়াত উল্লেখ কৰিছে ফাৰ্ষ্ট সেমিষ্টাৰ থাৰ্ড সেমিষ্টাৰ এক্সামিনেশনক লৈ পেলাই আৰু ডেট আপোনালোকৰ যোনখন নটিছ আহিছে ডেট টু দিছে 5 জুলাই 2021 ইয়াত লিখিছে it is hereby informed to all concerned that the TDC semester third CBCS and Non-CBCS ইয়াত এটা কথা মনত ৰাখিব যোনখিনি CBCS আছে Non-CBCS দুইখিনি কথা কৈছে আৰু ইয়াত দিছে সেমিষ্টাৰ ফাৰ্ষ্ট অৰ্থাৎ আপোনালোকৰ ফাৰ্ষ্ট সেমিষ্টাৰ আৰু থাৰ্ড সেমিষ্টাৰ দুইটাই কথা কৈছে CBCS and Non-CBCS examination 2020 will be held in online mode tentatively from last week of July and August first part respectively অৰ্থাৎ আপোনালোকক ইয়াত কৈছে যোনটো আপোনালোকৰ এক্সামিনেশন ফাৰ্ষ্ট সেমিষ্টাৰ থাৰ্ড সেমিষ্টাৰ CBCS and Non-CBCS examination সেই এক্সামিনেশনটো জুলাইৰ শেষৰ সপ্তাহত আৰু আগষ্টৰ প্ৰথম ভাগতে অৰ্থাৎ আগষ্ট মাহৰ প্ৰথম ভাগতে আপোনালোকৰ এক্সামিনেশনটো হোৱাৰ কথা কৈছে আৰু ইয়াত লিখিছে দা এক্সামিনেশন শিডিউল প্ৰগ্ৰাম পৰীক্ষাৰ ৰুটিনৰ কথা কৈছে and the SOP for the above examination will be made available in the Guwahati University shortly আপোনালোকক কৈছে যোনটো আপোনালোকৰ প্ৰগ্ৰাম পৰীক্ষাৰ ৰুটিন আৰু SOP যোনটো ষ্টেণ্ডাৰ্ড অপাৰেটিং প্ৰচিডিউৰ হে প্ৰচিডিউৰখিনি আপোনালোকক যোনটো গুৱাহাটী ইউনিভাৰ্চিটি অফিচিয়েল ৱেবছাইট আছে তাত প্ৰকাশ কৰিব বুলি কৈছে ইয়াৰ ওপৰত যদি কিবা আপডেট আহে মই আপোনালোকক নিশ্চয় জনাই দিম এক্সামিনেশন শিডিউল এক্সামিনেশন প্ৰগ্ৰাম SOP লৈ কিবা আপডেট আহিলে আপোনালোকক জনাই দিম আপোনালোকে ভিডিওটো যিমান পাৰে শেয়াৰ কৰি দিয়ক যাতে সকলোৱে কথাখিনি গম পায় আৰু যিসকল নতুন আহিছে এনেকুৱা ধৰণৰ আপডেট ইনফৰমেচনৰ কাৰণে আপোনালোকে চেনেলটো সাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি যাব আপোনালোকক পুনৰ এটি নতুন ভিডিওতে লগ পোৱাৰ আশাৰে জয় অসম